নেম কেয়াৰ হাস্পাতালৰ চোতালত এগৰাকী মহিলাৰ কাটৰ খনখোজ। হাস্পাতালৰ চোতালত কিয় দুচকুৰ লুটকেৰে বাট নেদেখা অৱস্থা মহিলাগৰাকীৰ। পৰজুৰে সংবাদ মাধ্যমক কিয় আৰু কি আহ্বান মহিলাগৰাকীৰ। গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ এখন চিকিৎসালয়ৰ চোতালত এগৰাকী মহিলাৰ ছাতি ফুটি কৰা সঘন খোজ। সংবাদ মাধ্যমকো কৰজোৰে কাটৰ আহ্বান মহিলাগৰাকীৰ। কিন্তু কিয় সংবাদ মাধ্যমক এই আহ্বান মহিলাগৰাকীৰ? হয়, এই মহিলাগৰাকীৰ স্বামী এগৰাকী সংবাদ কৰ্মী। ৰাজ্যৰ এটা প্ৰতিষ্ঠিত সংবাদ প্ৰতিষ্ঠানৰ সংবাদকৰ্মী স্বামী এতিয়া যকৃতৰ ৰোগত আক্ৰান্ত। সংবাদকৰ্মী মানস প্ৰতিম বৰুৱাক চিকিৎসাৰ বাবে প্ৰয়োজন আৰ্থিক সাহায্যৰ। বৰুৱাৰ পত্নী কৰিশ্মা ফুকনৰ চেণ্ট্ৰেল বেংক অৱ ইণ্ডিয়াৰ একাউণ্ট নম্বৰ 3685410176, IFSC CBIN 0284213, নাইবা গুগল পে যোগে 9864617255। আপুনিও প্ৰদান কৰিব পাৰে সামান্যতম আৰ্থিক সাহায্য। দীৰ্ঘদিন ধৰি ৰাইজৰ সেৱাৰ্থে নিয়োজিত হৈ থকা মানস প্ৰতিম বৰুৱাক শীঘ্ৰেই লৈ যাব বাহিৰলৈ। বহিৰাজাত চিকিৎসাৰ বাবে প্ৰয়োজন হ'ব প্ৰায় 40 লক্ষাধিক টকা, কিন্তু পৰিয়ালৰ সামৰ্থ্য অনুসৰি এয়া হৈছে সাধ্যাতীত। সেয়েহে সংবাদকৰ্মীগৰাকীৰ পত্নীয়ে বিচাৰিছে সহায়। মই মানস প্ৰতিম বৰুৱাৰ পত্নী কৰিশ্মা ফুকন, আৰু তেওঁ যোৱা মাহৰ 26 জানুৱাৰীৰ পৰা সুস্থ হৈ আছে। তেওঁ লিভাৰৰ জটিল ৰোগত আক্ৰান্ত হৈ আছে আৰু তেওঁ নিউজ 18ৰ PCR বিভাগত এটা সৰু কাম কৰে, যাৰ মানে খুব কমেই দৰমহা পায় তেওঁ। এতিয়া ইমানেই ডাঙৰ ৰোগ হ'ল, যাতে মানে লিভাৰটো ট্ৰান্সপ্লাণ্ট কৰাৰ কথা কৈছে ডক্টৰে। আৰু যিহেতু লিভাৰ ট্ৰান্সপ্লাণ্ট কৰিলে আপোনাৰ সকলোৱে জানে কিমানখিনি পইচাৰ দৰকাৰ হয়। আৰু মোৰ ফেমিলি তেনেকুৱা কোনো মতা মানুহ নাই য'ত নেকি মই কাৰোবাক ক'ব পাৰোঁ যে মোক সহায় হাত আগবঢ়াই, কোনোৱেই নাই। তেওঁৱে কেৱল মোৰ এজন মতা মানুহ যি ইনকাম চ'ৰ্চ, তেওঁৰ ওপৰতে ডিপেণ্ড কৰি আমি চলি আছোঁ চবেই। মোৰ শাহুৰ 68 ইয়াৰ্ছ হৈছে, মই আৰু মোৰ ছোৱালীজনী আৰু মোৰ দেওৰ 2021 চনত একেটা ৰোগতে তেওঁ ঢুকাইছিলে। তাৰপিছত তাৰ 7 মাহ পিছত 2021 চনৰ আগষ্ট মাহত মোৰ শহুৰ দেউতা ঢুকালে। এতিয়াতো একেবাৰে মই কাক হাত পাতিম, কি কথা, মোৰ কোনো মানে উপায় নাইকিয়া হ'ল, যাৰ কাৰণে এতিয়া মোৰ 40 লাখ টকা মানে বহুত ডাঙৰ হৈ পৰিছে। মই কি কৰিম এতিয়া, মানে বহুত ডাঙৰ এটা এৰিত পৰি আছোঁ, কি কৰোঁ মই, কেনেকৈ উদ্ধাৰ হওঁ? এতিয়া মানুহটোৰ বচাই আনিবই লাগিব, কাৰণ কি মোৰ তাৰ বাদে একো উপায় নাই। কাৰণ কি, তেওঁ নাথাকিলে, এখন মতা মানুহ নাথাকা ঘৰত কেৱল আমি 3গৰাকী মানুহ, মা, মই আৰু মোৰ দেউৰৰ ৱাইফ, তো আমি কিজনী কেনেকৈ থাকিম? তো সেইটোৰ হেৰিতে মই আগবাঢ়ি গৈছোঁ। মই তো আপোনালোকক সকলোকে, মোৰ অসমবাসীয়ে যদি বিচাৰে মোৰ মানুহজনক, মোৰ মানুহজনৰ নতুন জীৱনদান মই পাম। আৰু ইয়াৰ আপোনালোকৰ চেনেলৰ জৰিয়তে মই মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আহ্বান কৰিব বিচাৰিছোঁ, যাতে মোক সহায় কৰক, মোক সহায় কৰক, যাতে মই তেওঁক, মোৰ স্বামীৰ নতুন জীৱন পাব পাৰোঁ। তেওঁ যদি আজি বচাই আনিব পাৰোঁ, আমাৰ ঘৰখন আমি বাচি থাকিম। তেওঁক সেয়াই, যিহেতু সদায় তেওঁ বাতৰি যোগান ধৰি আছে সবকে, মই সমূহ ৰাইজকে, যিহেতু আজিয়ে তেওঁ বাতৰি হৈ পৰিছে, তেওঁ সমূহ অসমবাসীলৈ তেওঁ বাতৰি প্ৰেৰণ কৰি থাকে তেওঁ তাতে অফিচত। যিহেতু 26 জানুৱাৰীৰ দিনাখন তেওঁ এডমিট হৈছে ডাউন টাউনত প্ৰথম, 25-25 তাৰিখলৈকে তেওঁ 8.5 ঘণ্টা ডিউটি কৰিছে, পেটত পানী লৈ, ইমানখিনি পানী লৈ তেওঁ মানে তেওঁ ডিউটিটো কেতিয়াও মানে কেতিয়াও হেৰি নকৰে, পিছুৱাই নথয়। আৰু তেওঁ ডিউটিৰ কাৰণেই বহুত
মানুহখিনি কয় যে মোক কৈ থাকে ছুটি নাপাওঁ ছুটি নাপাওঁ, মই নেদেখুৱাওঁগৈ এনেকৈ বুলি কৈ থাকে। এতিয়া ইমানখিনি পৰ্যায় পালেহি তেওঁ, কিন্তু তেওঁ ডিউটিটোক তেওঁ ইমানেই ভাল পায়। তেওঁ আগমুহূৰ্তলৈকে তেওঁ 8.5 ঘণ্টা ডিউটি কৰি আহিলে। আৰু তাৰপিছত 26 জানুৱাৰীৰ দিনাখন মই ডাউন টাউনত প্ৰথম ভৰ্তি কৰিলোঁ। ডাউন টাউনত ভৰ্তি কৰাৰ পিছত ভাবিলোঁ কি লৈ যাওঁ চেন্নাইলৈ, যে তেওঁক যিহেতু কিবা অকণমান চাকে আৰু চিকিৎসা উন্নত চিকিৎসা দিব পাৰিম। কিন্তু তেনেকুৱাতে তেওঁ 4 তাৰিখৰ দিনাখন আকৌ অসুস্থ হৈ পৰিলে, মানুহ চিনি নোপোৱা হ'ল। তাৰ বাবে আকৌ মই নেম কেয়াৰত ভৰ্তি কৰিবলগীয়া হ'ল। এতিয়া মোৰ এনেকুৱা হৈ পৰিছে, এই নেম কেয়াৰ এই ডাউন টাউনত ভৰ্তি কৰোঁতে কৰোঁতে মোৰ যিকেইটা হাতত টকা আছে সেইকেইটাও নাইকিয়া হৈ পৰিব। কাৰণে মই মোৰ এতিয়া লৈ যাম বুলি মই সাহ বান্ধিছোঁ, কিন্তু নিম কেনেকুৱা, হাতত আচলতে টকাই নাই। কাৰণে মই যিমান পাৰে অসমবাসীলৈ মই আহ্বান জনাইছোঁ, মোক সহায় কৰক, মোক সহায় কৰি মোৰ স্বামীক বচাবলৈ কাৰণে মোক সহায় কৰক। ব্যুৰো ৰিপৰ্ট, আসাম।